खबर स्टुडिओ प्रभा মহন্ত खारापार राज्य केबिनेटर बैठक केबिनेट बैठक केबाटा गुरुत्वपूर्ण सिद्धांत ग्रहण करा हुसे बान खहनिया कोरोना परिस्थितिर पर्यालोचना अहम प्रशासनिक प्राधिकारी महाविद्यालय ए बैठक बैठक मुख्यमंत्री सर्बानंद सोनोवाल मंत्री डॉक्टर हिमंत विश्व शर्मा रंजित दत्त पमिलानी ब्रह्म रिहन दैमारी अवेश कलिता पीजू हजरीका संजय किसानर लगते मुख्य सचिव कुमार संजय कृष्ण अंशग्रहण कर इतिम्ये बैठक केंबाटा गुतवपूर्ण विषय स्थान लाभ कर राज्य शेहतिया परिस्थिति बान खहनिया कोरोना परिस्थिति सन्दर्भ पर्यालोचना कर इतिम्य शेहतिया खबर अंत केबिनेट बैठक किसु समय पूर्वे अंत बैठक खानापा राज्य केबिनेटर बैठक अंत बैठक ग्रहण करबाटा गुतवपूर्ण सिद्धांत बान खहनिया कोरोना परिस्थितिर पर्यालोचना करा हुसे अहम प्रशासनिक प्राधिकारी महाविद्यालय ए बैठक बैठक मुख्यमंत्री सर्बानंद सोनोवाल मंत्री डॉक्टर हिमंत विश्व शर्मा रंजित दत्त पमिलानी ब्रह्म रिहन दैमारी भवेश कलिता पीजू हजरीका संजय किसानर लगते मुख्य सचिव कुमार संजय कृष्ण अंशग्रहण कर और आम जानसो इतिम्य बैठक अंत और यह बैठक राज्य शेहतिया परिस्थितिर ऊपर जीत पर्यालोचना कर गए राज्य शेहतिया परिस्थितिक लबाटा विषय लिद्धांत ग्रहण करा सिद्धांत ग्रहण कर समानभवे आम जानसो यहन केबिनेट बैठक मुख्यमंत्री सर्बानंद सोनोवाल मंत्री डॉक्टर हिमंत विश्व शर्मा रंजित दत्त पमिलानी ब्रह्म दशमिक दुई आठ कोटी टका नाबार्डर लोन लगे विभिन्न सेक्टर जेने इरिगेशन जेने एग्रीकल्चर जेने पीडब्ल्यूडी अन्यान्य क्षेत्र ३३८.२८ कोटी टका नाबार्डर पर लोनर कारण आज आमार केबिनेटे सिद्धांत लैछे आर तार उपरे जी एस टी अर्डिनेन्स खनर क्षेत्र आमार जीवे कोविड नाइन्टिन कारण जीखिन रिटार्ण दुपरा ना गए रिटार्ण दुरा जी जिस रिटार्ण दुपरा ना गए अर्डिनेस आज अर्डिनेस एप्रुवल दी अर्डिनेस एप्रुवल जी जिस रिटार्ण जी दुला आज जी एस टी दुपरा ना सीखिन एक्सटेन्ड कर नोटिफिकेशन क्षेत्र सीटर व्यवस्था और 15 फाइनेंस कमिशनर जी ग्रांट आ সেই গ্রান্টটো আমাৰ গাঁও পঞ্চায়তত 70% গাঁও পঞ্চায়তে খৰচ কৰিব আৰু আঞ্চলিক পঞ্চায়তে 15% পাব আৰু জিলা পৰিষদে 15% পাব গৰিকে 15 ফাইনেন্স কমিশনৰ গ্রান্ট গাঁও পঞ্চায়তে 70% পাব আঞ্চলিক পঞ্চায়তে 15% পাব আৰু জিলা পৰিষদে 15% পাব এইখিনি কথা আমাৰ হৈছে আৰু আমাৰ মাইনিংৰ ক্ষেত্ৰত আমাৰ দেখা গৈছে যে মাইনিংৰ ক্ষেত্ৰত আমাৰ যেটো মানে আৰনেছ মানি ডিপোজিট ইএমডি যেটো আছিল সেইটো আমাৰ আগতে বহুত আছিল মানে প্ৰায় 5%ৰ পৰা 10% আছিল গৰিকে সেইটো আজি আমাৰ কৰা হৈছে ভাৰত চৰকাৰৰ যেটো গাইডলাইন সেই গাইডলাইন মতে এই ইয়াতে আমি এটো কমাই প্লাই 0.5% আমি माने ईएमडी करा हुसे आरएनएस माने डिपोजिट मात्र माने 0.5% दिले हबो आरो एससी एसटीर कारणे 0.25% दिले हबो एटु आजि केबिनेटे सिद्धांत लैछे तार पिसर आमार जिखिनि आमार आसाम भवन विभिन्न ठाइत न्यू दिल्ली कलकत्ता विभिन्न ठाइत आसाम भवन जेबिलाक आसे गोटिके तेलक एटा जेडीर अंडर सकलखिनि थाकिबो आरो तेलकर साकरियो ट्रान्सफरेबल हबो সেইটো এটা আগতে বিভিন্ন আসাম ভবনৰ পৰা ইটো আসাম ভবনৰ পৰা সেইটো আসাম ভবন যাব নোৱাৰে এনেকুৱা কথা এটা থাকে বহুদিন ধৰি একেলগে বহুত মানুহ বহুদিন ধৰি থাকে গতিকে এতিয়া আজি এইটো ব্যৱস্থা কৰাইছে যে তেওঁলোকক সেইটো ট্ৰান্সফাৰ কৰি দিব পৰা যাব তাৰ উপৰি আজি আমাৰ এমেণ্ডমেণ্ট অফ বেংগল আগ্ৰা এণ্ড আসাম চিভিল কোড এক্ট 1887 এইটোৰ ক্ষেত্ৰত এটা আমাৰ এইটোৰ ক্ষেত্ৰত আমি এটা আজি এমেণ্ডমেণ্ট আমাৰ হৈছে আর এই এমেন্ডমেন্টতে আগতে আমার লোয়ার যেটা কোর্ট আছিল লোয়ার কোর্টে মানে আমার 50,000 টাকালৈকে তেওঁলোকে কেস লব পাৰিছিল কিন্তু এতিয়া লোয়ার কোর্টে 10,00,000 টাকালৈকে তেওঁলোকে কৰিব পাৰিব
গতি 10 লাখ টাকা লৈকে এটো ইনক্রিজ কৰি দিয়া আছে 50,000 টকা খাই এখনৰ নামটো হল মানে এমেন্ডমেন্ট অফ বেঙ্গল আগ্রা আসাম সিভিল কোর্ট অ্যাক্ট 1887 গতিকে এইটো 10 লাখলৈকে বৃদ্ধি কৰা হৈছে গতিকে আমাৰ মানে এপিল কৰিব পাৰিব ডিষ্ট্ৰিক্ট মানে ফ্ৰম লোৱাৰ কোৰ্ট টু তাজ জুডিশিয়েল যিটো ছেশ্যন কোৰ্ট আপ টু ডেট লেভেল তাৰ উপৰি আমাৰ এটা কথা হৈছে কি যে আমাৰ আসাম কলেজ এমপ্লয়িজ প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট 2005 এইখনৰ অধীনত যেতিয়ালৈকে কলেজবিলাক আমাৰ প্ৰভিঞ্চিয়েলাইজ হোৱা নাছিল তো তেতিয়ালৈকে তেওঁলোকৰ যিখিনি তেওঁলোকৰ পইচা যিখিনি চিপিএফ যিখিনি চিপিএফ তেওঁলোকে পাইছিল কণ্ট্ৰিবিউটৰী প্ৰভিডেণ্ট ফাণ্ড তেওঁলোকে যি জমা আছিল সেইখিনি তেওঁলোকে পাইছিল পোৱাৰ ফলত সেই পইচাখিনি তেওঁলোকে লৈ গ'ল লৈ যোৱাৰ পিছত তেওঁলোকে এতিয়া পেঞ্চন নাপায় এতিয়া আজি আমাৰ এই যিখন আইন আসাম কলেজ এমপ্লয়িজ প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট 2005 গতিকে ইয়াতে আজি আমি এটা আজি কেবিনেটে পাছ কৰিছে যে তেওঁলোকৰ যিখিনি মানে চিপিএফ যিখিনি তেওঁলোকে চাকৰি শেষ হোৱাৰ পিছত লৈ গৈছিল সেইখিনি ঘূৰাই দিলে তেওঁলোকৰ কাৰণে পেঞ্চনৰ প্ৰভিজন কৰা হ'ব তেওঁলোকে পেঞ্চন পাই থাকিব কলেজ যিসকল কলেজ শিক্ষকে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ আগত চিপিএফখিনি লৈছিল এতিয়া সেই চিপিএফ ঘূৰাই দিলে গতিকে তেওঁলোকে হেৰি পাব তেওঁলোকে পেঞ্চন পাব তেওঁলোকৰো পেঞ্চনৰ ব্যৱস্থা কৰা হৈছে তাৰ উপৰি আমাৰ আগতে আমাৰ স্কুলৰ ক্ষেত্ৰত আপোনালোকে জানে এইটো ৰাইজৰ বিভিন্ন ঠাইৰ পৰা অপিনিয়ন লৈছে শিক্ষা বিভাগে গতিকে আগতে আমাৰ জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে আমাৰ শিক্ষাবৰ্ষ আছিলে গতিকে এইবাৰ ক'ভিডৰ কাৰণে আমাৰ ৰাইজৰ বিভিন্ন ৰাইজৰ অপিনিয়ন শিক্ষা বিভাগে লৈছে চৰকাৰে লৈছে গতিকে এতিয়া আমাৰ এই শিক্ষাবৰ্ষটো এপ্ৰিলৰ পৰা মাৰ্চলৈকে হ'ব আগতে আমাৰ জানুৱাৰীৰ পৰা ডিচেম্বৰ আছিল এতিয়া এপ্ৰিলৰ পৰা মাৰ্চলৈকে হ'ব এইটো আমাৰ শিক্ষা ব্যৱস্থা হ'ব আজি কেবিনেটে সেইটো সিদ্ধান্ত লৈছে আৰু তাৰ উপৰিও আজি কেবিনেটত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে সকলো মন্ত্ৰীকে যে য'ত য'ত তেওঁলোকক প্ৰতিজন মন্ত্ৰীকে য'ত য'ত দায়িত্ব দিছে সেই দায়িত্বত ক'ভিডৰ ক্ষেত্ৰত বানপানীৰ চোৱা চিতাৰ ক্ষেত্ৰত যিখিনি মানে তদাৰক কৰাৰ ক্ষেত্ৰত যি দায়িত্ব দিয়া হৈছে সকলো মন্ত্ৰীয়ে নিয়াৰিকৈ মানে সেই সকলো দায়িত্ব সুকলমে পালন কৰিবলৈ সকলো মন্ত্ৰীকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো কথাও কৈছে যে বাজেটত যিবিলাক আমাৰ ফ্লেগশ্বিপ স্কীম আছে প্ৰতি বিভাগৰ গতিকে আমাৰ বিভাগীয় বিষয়াসকলৰ লগত প্ৰতিজন মন্ত্ৰীয়ে মানে সদায় আলোচনা বিলোচনা কৰি গতিকে এই গোটেই কথাখিনি মানে যাতে এই স্কীমবিলাক যাতে অনতিপলমে বাস্তৱত ৰূপায়িত কৰিব পাৰি গতিকে তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে সকলো মন্ত্ৰীসকলক নিৰ্দেশ দিছে আজি মেইনলি কেবিনেটত এইখিনি সিদ্ধান্তই হৈছে গতিকে এইখিনিয়ে কথা আৰু বানপানীক লৈ আজি বিস্তৃত আলোচনা হৈছে সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে যে বানপানীত মানে বানপানীত ক্ষতিগ্ৰস্ত সকলো ৰাইজে যিটো নিয়মমতে আমাৰ তেওঁলোকে ৰিলিফ পাব লাগে আশ্ৰয় শিবিৰত ভালকৈ ৰাখিব লাগে চিকিৎসা সেৱা পাব লাগে ভালকৈ তেওঁলোকক সকলো ধৰণৰ সুবিধা দিব লাগে এই গোটেই কথাখিনি আজি বিস্তৃতভাৱে বানপানীৰ ওপৰত আলোচনা হৈছে ক'ভিডৰ ওপৰতো এই সম্পৰ্কত আলোচনা হৈছে গতিকে সেই সম্পৰ্কত ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে সকলো মন্ত্ৰীকে নিজৰ নিজৰ য'ত য'ত দায়িত্ব তেওঁলোকক দিছে সেইবিলাক তদাৰক কৰিব দিছে আৰু তাৰ উপৰিও সকলো ডিষ্ট্ৰিক ইতিমধ্যে ইনষ্ট্ৰাকশ্যন দিয়া আছে যাতে কোনো ৰিলিফ কেম্পত কোনো ধৰণৰ ৰিলিফ কেম্পত থকা ব্যক্তিয়ে বানপানীৰ কাৰণে গতিকে তেওঁলোকে যাতে কোনো অসুবিধা নাপায় আৰু তাৰ লগতে জীৱ জন্তু যিবিলাক আছে গৰু ছাগলী যি আছে তেওঁলোকৰ যদি খোদাৰ বা অন্যান্য যিখিনি খাদ্য পশু খাদ্য পাব লাগে সেই পশু খাদ্য যাতে পায় ভেটেনাৰী বিভাগে যে মানে পশুৰ চিকিৎসাৰ ক্ষেত্ৰত ব্যৱস্থা লয় তাৰ কাৰণেও নিৰ্দেশ দিছে আৰু বানপানীৰ শিবিৰত যিসকল আছে
সেই শিবিরত থকা প্ৰতিগৰাকী ব্যক্তিৰ যাতে স্বাস্থ্য পৰীক্ষা কৰা হয়, ভাল খোৱা পানী যাতে যোগান ধৰা হয়, আৰু যিখিনি আচলতে আমাৰ মেনুৱেল মতে ৰেচন বা অন্যান্য সুবিধা দিব লাগে সেই সুবিধাখিনি যাতে পায়, সেই সম্পৰ্কত ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে সকলো মানে জিলা উপায়ুক্তসমূহক নিৰ্দেশ দিছে আৰু মন্ত্ৰীসকলকো এইটো চাবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছে। এই ক্ষেত্ৰত আমাৰ জিলা উপায়ুক্তসমূহক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে নিৰ্দেশ দিছে যে স্বাস্থ্য বিভাগে জাৰি কৰা সকলো যিবিলাক নিয়ম সেই নিয়মৰ ভিত্তিত যাতে আশ্ৰয় শিবিৰসমূহ ভালকৈ মেইনটেইন কৰা যায়, গতিকে এই কথা এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে আৰু মই ভাবোঁ যে প্ৰতিগৰাকী ডেপুটি কমিশ্যনাৰ আৰু তেওঁৰ অধীনত থকা সকলো বিষয়ববীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিয়া মতে ভালকৈ চাই এই শিবিৰসমূহ পৰিচালনা কৰিব। না, বিষয়টোলৈ তো আলোচনা হৈছে, কিন্তু প্ৰশ্নটো হৈছে কি যে লকডাউনটো হৈ যোৱাৰ লগে লগে হয়তো ক'ৰবাত ক'ৰবাত দুই আমি এটা কথা সকলোকে এপিল কৰিম যে যিটো সময়ত বানপানী হয়, যিটো সময়ত ক'ভিডৰ এই লকডাউন হৈছে, আমি সকলো ব্যৱসায়িক এটা কথা বিনম্ৰতাৰে আমি অনুৰোধ কৰিম যে তেওঁলোকে যাতে মূল্য বৃদ্ধি কৰি ৰাইজৰ ওপৰত যাতে তেওঁলোকে কোনো ধৰণৰ মানে এনেকুৱা ধৰণৰ ৰাইজৰ ওপৰত যাতে তেওঁলোকে কোনো ধৰণৰ এনেকুৱা ব্যৱস্থা নলয় যে ৰাইজৰ পৰা বেছিকৈ পইচা লৈছে, তেওঁলোকে সুযোগ লৈ সেই সুযোগ নল'বলৈ আমি বিনম্ৰতাৰে সকলো ব্যৱসায়ীক আমি নিশ্চয় অনুৰোধ কৰিম। আৰু দ্বিতীয় কথা, কালি যি মুহূৰ্তত এই কথাখিনি মিডিয়াত ওলাইছে, ৰাইজেও দুই এজন ৰাইজে আপত্তি এই কথাখিনি ৰাইজেও যেতিয়া আপত্তি কৰিছে, গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই চিফ ছেক্ৰেটাৰী আৰু যোগান বিভাগৰ মানুহক ইমিডিয়েটলি মাতি পঠিয়াইছিল যোৱাকালি, আৰু মাতি পঠিয়াই তেওঁলোকক তদন্ত কৰিব দিছে আৰু তদন্ত কৰি ইতিমধ্যে তিনিজন মানুহক গ্ৰেপ্তাৰ কৰিছে আৰু আগন্তুক দিনতো এনেকুৱা ধৰণৰ যাতে আৰ্টিফিচিয়েল যাতে প্ৰাইচ ৰাইজিং কৰিব নোৱাৰে, সুবিধা ল'ব নোৱাৰে, তাৰ কাৰণে আগন্তুক দিনত ব্যৱস্থা লোৱা হ'ব আৰু ইতিমধ্যে তিনিজন ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰা হৈছে। সমন্বয়ৰ অভাৱ, নাই নাই সেইটো কথা হোৱা নাই, কাৰণ কিয় নাই নাই সমন্বয়ৰ অভাৱ হোৱা নাই, কাৰণ গোটেই বিষয়টো আমাৰ টীম আছাম হিচাপে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত চলি আছে, গতিকে যিহেতুকে টীম আছাম হিচাপে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত গোটেই ৰাজ্যখনত আজি বানপানীয়ে হওক বা অন্যান্য ক'ভিডেই হওক বা খাদ্য সামগ্ৰীয়ে হওক বা ট্ৰান্সপৰ্টেই হওক বা ইণ্ডাষ্ট্ৰিয়ে হওক, এই গোটেইখিনি কথা আজিৰ এই মুহূৰ্তত বানপানী ক'ভিড ক'ভিডৰ পৰা বানপানী এই গোটেই কথাখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত টীম আছাম হিচাপে কৰিছে, গতিকে ইয়াতে মই ভাবোঁ যে কোনো ডিপাৰ্টমেণ্টৰ মাজত কোনো মনোমালিন্য নাই, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বতেই তেওঁ লিড কৰি পেলাই গোটেই ডিপাৰ্টমেণ্টবিলাক ধুনীয়াকৈ নিৰ্দেশ দি আছে, সেইবিলাক মই এতিয়া নকওঁ আৰু মুঠতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এইটো গোটেইকেইটা বিভাগৰ মাজত ধুনীয়াকৈ সমন্বয় ৰাখি ধুনীয়াকৈ সকলো বিভাগে কাম কৰি আছে, সকলো বিভাগে ধুনীয়াকৈ কাম কৰি আছে, এনেকুৱা এটা বিভাগ নাই যে যিটো বিভাগে কাম ভালকৈ কৰা নাই, চবেই কৰিছে, এতিয়া মই ট্ৰান্সপৰ্ট মিনিষ্টাৰ আমি ট্ৰান্সপৰ্টৰ কাম যিখিনি কৰিছোঁ আপোনাক নিজে প্ৰত্যক্ষ কৰিছে, এতিয়া প্ৰায় 3-3.5 লাখতকৈ বেছি মানুহ আহিল, গতিকে কোৱাৰেণ্টাইন চেণ্টাৰলৈকে তেওঁলোকক কেনেকৈ নিব লগা হ'ল, ইণ্টাৰ ডিষ্ট্ৰিক্টৰ সময়ত আমি কেনেকৈ মানুহ আমি কিমান মানুহ কেনেকৈ নিব লগা হ'ল আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে, বা তাৰপিছতো এয়াৰলাইন্সত যিখিনি আছে ব্যৱস্থা কৰিছে কেনেকৈ নিয়া হৈছে সেইটো ব্যৱস্থা দেখিছে আপোনালোকে, এতিয়াও আমাৰ ৰে'ল আৰু ফ্লাইটত যিসকল যাব আমি প্ৰতিখন থানাত গাড়ী দিছোঁ, আমি আপোনালোকে আজি নিউজতো দিছোঁ আপোনালোকে দেখিছে, ঠিক তেনেদৰে ছাপ্লাই বিভাগেও এই কথাখিনি ধুনীয়াকৈ কৰিছে আৰু ঠিক তেনেদৰে PHC বিভাগেও তেওঁলোকৰ চেনিটাইজেশ্যনৰ পানী যোগানৰ কামখিনি ভালকৈ কৰিছে, কৃষি বিভাগেও তেওঁলোকে খুব ধুনীয়াকৈ খেতিয়কক বিভিন্ন সময়ত যিখিনি তেওঁলোকে উচিত মূল্য দিব লাগে সেই সামগ্ৰীৰ উচিত মূল্য তেওঁলোকে দিছে, ৱাটাৰ ৰিচোৰ্চৰ মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত দিনে নিশাই কাম কৰি আছে, গতিকে প্ৰতিটো বিভাগ ভেটেনেৰি বিভাগেও ভালকৈ কাম কৰি আছে,
গৰিকে হেইগানে কোন বিভাগৰ কোন ঠিক তেনে স্বাস্থ্য বিভাগেও তেওঁলোকে বৰ ধুনীয়াকে গোটেই বিষয়খিনি তেওঁলোকে লৈছে ভালকে কাম কৰিছে গৰিকে আসলে কোন বিভাগৰ মাজত কোনো সমন্বয়ৰ অভাৱ হোৱা নাই মুখ্য সবে কামত লাগিছে সকলো বিভাগে ধুনীয়াকে কাম কৰি আছে এটো মাননীয় মুখ্যমন্ত্রী মানে মাননীয় মুখ্যমন্ত্রীর নেতৃত্ব টিম আসাম হিসাবে মুখ্যমন্ত্রীর নির্দেশত ধুনিয়াকে সকলো ডিপার্টমেন্টে ধুনিয়াকে কাম করেছে আপনাদের সোধা প্রশ্ন যদি সুদিছে যে বিভাগবিলাকর মাজত সমন্বয়ের অভাব হয়েছে নাকি অভাব হওয়া নাই কারণ মুখ্যমন্ত্রী ডাঙরে নিজে টিম আসামর লিডার হিসাবে তেও নিজে তদারক করে আছে ধন্যবাদ ধন্যবাদ সকলে নমস্কার জানাইছো। আসলে মন্ত্রী চন্দ্রমোহন পাত্রে আহ্বান জানা সংবাদমেল আমি ইতিমধ্যে উল্লেখ করেছো কেবিনেট বৈঠকের অন্ত হওয়ার পাছতে কি কি সিদ্ধান্ত গ্রহণ করা হয়েছে সেই সন্দর্ভত এই সংবাদমেলের আয়োজন করা হয় আর ইতিমধ্যে নিউজিটিন নর্থইষ্টের দর্শকে পুনপটিয়াভাবে শুনব পালে চন্দ্রমোহন পাত্র ইতিমধ্যে কেবিনেটত লওয়া সিদ্ধান্ত সন্দর্ভত বিস্তৃতভাবে উল্লেখ করেছে এই সংবাদমেল আর সিটি এটি অব্যাহত থাকিব এটা বিরতির পাছত আর ইতিমধ্যে আমি জানাইছো গুৱাহাটী মহানগরীত আজিৰ পৰা যেহেতু পুনৰ আৰম্ভ হৈছে চৈধ্য দিনৰ বাবে লকডাউন আৰু আজি যেহেতু প্ৰথম দিন গতিকে প্ৰথম দিনটোত গুৱাহাটীবাসীয়ে লকডাউন কিদৰে পালন কৰিছে বা ক'ৰবাত অমান্য হৈছে নেকি এই সকলোখিনি আমি বিস্তৃতভাৱে জানিবৰ চেষ্টা কৰিম গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকল আছে পোনপটীয়াভাৱে আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা সমান্তৰালভাৱে বৰেণ ভট্টাচাৰ্য আমাৰ সৈতে আছে মই প্ৰথমে যাব বিচাৰিছোঁ ভাস্কৰ কাষলৈ ভাস্কৰ আপোনাৰ কাষলৈ আহিছোঁ গুৱাহাটী মহানগৰীৰ কোন স্থানত আপনি উপস্থিত আছে আর আজি দিনটো যেহেতু আপনি গুৱাহাটী মহানগরীর বিভিন্ন স্থান পরিভ্রমণ করেছে গতি কি দেখা পাইছে লকডাউনের প্রথম দিনটোৰ আজি গুৱাহাটীৰ পরিবেশ প্রথমে কো মই এই মুহূর্তে আছো খানাপাৰাত খানাপাৰাৰ সেই সামগ্রিক পরিবেশ দেখাম খানাপাৰাটো আসলে এনেদরে মূল পথ বন্ধ করে দিয়েছে আর গুৱাহাটীত প্রবেশ করা প্রতিখন বাহন আসলে তালাচী চলো হয়েছে যাতে আসলে জরুরীকালীন সেবাত নিয়োজিত লোকের বাহিরা আন যে বাহন সেই বাহনসমূহ সম্পূর্ণরূপে যেহেতু বন্ধ করে দিয়া হয়েছে তেনে ক্ষেত্রে প্রতিখন বাহন আসলে পরীক্ষা করেছে আরক্ষী লোক ইয়াত আছে আর আজির দিনটির কথা যেহেতু কয় গোটেই দিনটি যদি চাই পূর্বে যেহেতু লকডাউন পূর্বেপা আসে সেই সময় কিন্তু দেখবলে পাওয়া গেছে বহুতে আসলে লকডাউনক অমান্য করা দেখবলে পাওয়া গেছে কিন্তু আজির দিনটিত কিন্তু লকডাউন যিধরনের অমান্যকারীর সংখ্যা কিন্তু যথেষ্ট হ্রাস পাওয়া দেখবলে পাওয়া গেছে কারণ ভিন্ন পথত আমি ঘুরছিলাম অর্থাৎ মানুষে আসলে বুঝি উঠিছে কারণ মানুষে বুঝি উঠিছে যে এই লকডাউন যেহেতু গুৱাহাটী মহানগরীত করোনাত এহাজার অতিক্রম করেছে তারপর আসলে এই লকডাউন দিয়ে আছে তেনে ক্ষেত্রে হয়তো মানুষে আসলে বুঝি উঠিছে যে এই লকডাউনের প্রয়োজনীয়তা সম্পর্ক আর সেইভাবে হয়তো এই যে সময় লকডাউনের যিধরনের ভঙ্গ সেই ভঙ্গকারীর সংখ্যা কিন্তু যথেষ্ট হ্রাস পাওয়া দেখবলে পাওয়া গেছে তার মাজতো দুই এজনে হয়তো মার মাজতে আসলে লকডাউন আইন যে আইন আন ভঙ্গ করা দেখবলে পাওয়া গেছে আর এই মুহূর্তে আমি দেখবলে পাওয়া গেছে এজন ব্যক্তি এজন এই লকডাউন ভঙ্গকারীর এজন ব্যক্তি আমি দেখবলে পাইছো ইয়াত যান বাহন থাকা লোক আছে মানে জানিম আমি আমি যাবলৈ চেষ্টা করি দাদা অকমান যদি ঘুরে দিয়ে কি হল কি আছে নাই তো সিগনেল ভালে আছে পাস নাই তো আমি এটা ডিটেন করিম গাড়ি নাই নাই লকডাউন পূর্বপা আসে কিন্তু এবার হয়তো লকডাউন আজি দিনটো আপনি আসলে গোটেইখিনি চাইছে ইয়াত লকডাউন ভঙ্গকারীর সংখ্যা হয়তো এবার হ্রাস পাইছে হ্যাঁ কমিছে কমিছে বহুত কমিছে মোটামুটি আমি ছয়টার পর এটা কেটা বাজে চারিটা বাজে এই এখনই প্রথম পাইছো প্রথম পাইছে তার আগে পাওয়া নাছিল আছিল যান বাহন আরক্ষীর ভাষ্য যে মই আকৌ কৈছো যে পূর্ব যে লকডাউন সেই লকডাউনত এইবার আসলে লকডাউনের ভঙ্গকারী সংখ্যা এই মুহূর্তে আমি যেগুলো যান বাহন শাখার লোক আছিল ইতিমধ্যে কথা কৈছে যে দিনটো যেহেতু ইয়াত এই নাকাত তালাচীত আসলে দিনটোত এইখনে আসলে লকডাউন ভঙ্গ করার যে ব্যক্তি এইখন বাহনতে পোৱা গৈছে কিন্তু মই সামগ্রিক পরিবেশ মই পুনৰ দেখাবলৈ চেষ্টা করছি এই মুহূর্তে মই আকৌ কৈছো ইয়াত জরুরীকালীন সেবা লোকের বাইরে কোনো লোক আসলে সোমাবলৈ দিয়া হোৱা নাই যেহেতু আসলে প্রশাসনের লগত থাকা যি যে অসম আরক্ষীর সঞ্চালক প্রধানের কঠোর নির্দেশ আছিল যে এবার লকডাউন যি ভঙ্গকারীর বিরুদ্ধে কঠোর হব লকডাউন ভঙ্গকারীর বিরুদ্ধে কঠোর আইনি ব্যবস্থা গ্রহণ করব এবার কোনো পর্যায়ে আসলে লকডাউন ভঙ্গকারী খাই যাবলে দিয়া নহব মুঠতে লকডাউন সফলভাবে এবার রূপায়ণ হবই লাগবে এনেকা ধরনের কঠোর নির্দেশনা আসলে আর আরক্ষী সঞ্চালক প্রধানের নির্দেশ মর্মে মহানগর আরক্ষী আয়ুক্ত আর লগতে যি মহানগর যি প্রতিখন থানার যে ভারপ্রাপ্ত বিষয়া সেই ভারপ্রাপ্ত বিষয়াসকলের সঙ্গে এখন বৈঠক হয়েছিল আর বৈঠকতে আসলে বহু ধরনের সিদ্ধান্ত লওয়া হয়েছিল আর সেই সিদ্ধান্ত মর্মে এনেদরে আসলে মহানগরীর প্রতিটি প্রান্তত আসলে এনেকা চালা পুয়ারেপা আমি দেখিছিলো এনেকা তলা
তালাচী চকী বহুৱা হৈছে। আকৌ কৈছোঁ যিসকল ইয়াত অনুজ্ঞাপত্ৰ আছে, যিসকল অনুমতি আছে, সেই অনুমতিৰ লগতে যিসকল জৰুৰীকালীন সেৱাত নিয়োজিত লোক সেইসকল লোককে আচলতে ইয়াত অহা যোৱা কৰিব দিয়া আছে। বিশেষকৈ গুৱাহাটী যিহেতু এইটো মূল প্ৰৱেশদ্বাৰ বুলি কোৱা হয়, গতিকে এই প্ৰৱেশদ্বাৰত আচলতে এনেদৰে বন্ধ কৰি দিয়া হৈছে যাতে কোনো লোকেই অনুজ্ঞাপত্ৰ নথকাৰ লগতে জৰুৰীকালীন সেৱাত নিয়োজিত নোহোৱাৰ বাহিৰে কোনো লোক যাতে ইয়াত প্ৰৱেশ কৰিব নোৱাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিছে। প্ৰতিটোপা যিদৰে খানাপাৰী যিখন তালাচী চকী বহুৱা হৈছে, ঠিক তেনেদৰে জালুকবাৰীটো মূল প্ৰৱেশদ্বাৰ এনেদৰে বন্ধ কৰি দিয়া হৈছে যাতে কোনো লোকে অনাহিকত যাতে এই প্ৰৱেশ কৰিব নোৱাৰে। আৰু ইতিমধ্যে এইবাৰ দেখিলে ইতিমধ্যে আৰক্ষীৰ বিষয়া যি ভাষ্য, তেওঁলোকে স্পষ্টভাৱে এটা কথা কৈছে যে পূৰ্বৰ যি লকডাউনত যিধৰণৰ ভংগ কৰিছিল ব্যক্তিসকলে বা সৰ্বসাধাৰণ ৰাইজে, এইবাৰ কিছু পৰিমাণে হ'লেও আচলতে মানুহে জ্ঞান ঘূৰি আহিছে বা কিছু পৰিমাণে হ'লেও বুজি উঠিছে যে এই লকডাউন প্ৰয়োজনীয়তা কি, সেই প্ৰয়োজনীয়তা সম্পৰ্কত যিহেতু বুজি উঠিছে। কাৰণ কিছুদিন পূৰ্বে মহানগৰ আৰক্ষী আয়ুক্তগৰাকীয়ে সংবাদমেল যোগে মহানগৰবাসীক অনুৰোধ জনাইছিলে যে আপোনালোকে এই লকডাউন আচলতে পালন কৰক, এই লকডাউন আচলতে গ্ৰহণ কৰক, ঘৰতে থাকক, আচলতে সুৰক্ষিত থাকক। আৰু সেই আৰক্ষী আয়ুক্তই হওক বা যি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীগৰাকী যিধৰণৰ আহ্বান জনাইছে, সেই আহ্বানক যেনে আচলতে সঁহাৰি জনোৱা দেখিবলৈ পোৱা গৈছে, ইয়াৰ এক ইতিবাচক ইংগিত বুলিয়ে ক'ব লাগিব। আৰু তাৰ মাজতে আচলতে বহুকেইটা দুঃখবৰ আছে, যিহেতু আজিৰ দিনটোত যদি চাই, আজিৰ দিনটোত গুৱাহাটী মহানগৰীত আচলতে 5 আৰক্ষী বিষয়াৰ পৰা আৰম্ভ কৰি কনিষ্টবললৈ আচলতে তেওঁলোকৰ দেহত কোভিড পজিটিভ দেখিবলৈ পোৱা গৈছিল। তাৰ মাজতে এগৰাকী শাক পাচলি চব্জি ব্যৱসায়ী, তেওঁৰ গাটো দেহত আচলতে কোভিড পজিটিভ পোৱা গৈছিল। আৰু শেহতীয়াকৈ দেখিব পৰা গৈছে গুৱাহাটী মহানগৰীত বিশেষকৈ চিকিৎসকৰ পৰা আৰম্ভ কৰি আৰক্ষীৰ যিসকলে আচলতে আপোনাৰ মোৰ সুৰক্ষাৰ ছাত্ৰত সন্মুখভাগৰ পৰা আচলতে প্ৰতিনিধিত্ব কৰিছে, সেইসকল ব্যক্তিৰ দেহত আচলতে কোভিড পজিটিভ আহি পৰিছে। আৰু সেই তাৰ পাছতে আচলতে ৰাজ্য চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছিলে। গতিকে এই সিদ্ধান্তৰ প্ৰতি আপোনালোকে আচলতে সঁহাৰি জনোৱাৰ প্ৰয়োজন আছে। আৰু যি প্ৰয়োজনীয়তা আজি দেখিবলৈ পোৱা গৈছিল, আজিৰ দিনটোত কিন্তু কিছু পৰিমাণে হ'লেও যেন জনসাধাৰণ অৰ্থাৎ মহানগৰবাসীয়ে কিন্তু এই লকডাউনক ভাস্কৰ, আপুনি যিহেতু খানাপাৰাত উপস্থিত আছে, তাত যিহেতু চলি আছে ইতিমধ্যে যিসমূহ বাহন আহিছে, পৰীক্ষা নিৰীক্ষা চলি আছে, তাত জেৰা চলি আছে, গতিকে আপুনি সেই দৃশ্য আমাক দেখুৱাই থাকক। যিহেতু আমাৰ সৈতে বলেন ভট্টাচাৰ্য পোনপটীয়াভাৱে সংযুক্ত হৈ আছে, বলেনৰ কাষলৈ এবাৰ যাব বিচাৰিছোঁ। বলেন, আপোনাৰ কাষলৈ আহিছোঁ, গুৱাহাটী মহানগৰীৰ কোন স্থানত উপস্থিত আছে আৰু কি দেখা পাইছে আজিৰ দিনটোত গুৱাহাটীবাসীয়ে পালন কৰিছে নাই লকডাউন? আৰু যিহেতু ইতিমধ্যে ভাস্কৰে জনাইছে যে এইবাৰ পূৰ্বতকৈ দেখা গৈছে যথেষ্ট কঠোৰ হৈছে প্ৰশাসন আৰু গুৱাহাটীবাসীয়েও সম্পূৰ্ণ সঁহাৰি জনাইছে লকডাউনৰ প্ৰতি। হয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিধৰণৰ গুৱাহাটী মহানগৰীয়ে মাস্ক পৰিধান কৰা নাছিলে বা সামাজিক দূৰত্ব বজাই নৰখাক লৈ সংবাদমেল যোগে যিধৰণৰ কথা উল্লেখ কৰা হৈছিলে, তাৰ বিপৰীতে সম্পূৰ্ণ গুৱাহাটী মহানগৰীৰ লকডাউনৰ আজি প্ৰথমটো দিনত আমি দেখিবলৈ পাইছোঁ যে স্বতঃস্ফূৰ্ত সঁহাৰি জনাইছে। আৰু গুৱাহাটী মহানগৰবাসী দেখিব পোৱা গৈছে যে ৰাজপথত এই মুহূৰ্তত তেনেকুৱা কোনো ব্যক্তি চকুত পৰা হোৱা নাই প্ৰশাসনৰ বা আমাৰ কেমেৰাটো তেনেকুৱা লোকৰ দেখিব পোৱা হোৱা নাই। অৰ্থাৎ জৰুৰীকালীন সেৱা বা তেনেকুৱা ধৰণৰ একাংশ লোকৰ বাহিৰে কোনো লোক ৰাজপথত নাই। আৰু এই মুহূৰ্তত গণেশগুৰিত উপস্থিত আছোঁ আৰু আমি দেখুৱাইছোঁ এই মুহূৰ্তৰ দৃশ্যাংশ যে একাংশ লোক আমি বা দুই এখন বাহন এই মুহূৰ্তত দুচকীয়া বা তিনিচকীয়া চাৰিচকীয়া বাহন আমি দেখিছোঁ, কিন্তু সেই বাহনসমূহৰ যিসকল গৰাকী এই মুহূৰ্তত ৰাজপথেৰে অতিক্ৰম কৰিছে সেয়া একমাত্ৰ জৰুৰীকালীন সেৱা বা তেনেকুৱা ধৰণৰ চিকিৎসক, আৰক্ষী, সংবাদকৰ্মী, এনেকুৱা ধৰণৰ বৃত্তিৰ লোকহে আচলতে ৰাজপথত নামিছে বা ৰাজপথত তেখেতে চলাচল কৰিছে। তাত বাহিৰে কিন্তু আমি দেখিবলৈ পাইছোঁ যে কোনো লোক ৰাজপথত অহা নাই। আৰু বাহিৰত অহা ওলাই অহা এইসকল লোকক স্থানে স্থানে গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে অভিযান চলাই আৰক্ষীয়ে সোধপোছ চলাইছে বা তেখেতসকলৰ পৰা পৰ্যাপ্ত আচলতে নথি বিচাৰিছে আৰু তেনেকুৱা নথি যিসমূহ বাহনে দেখুৱাব পাৰিছে সেইসমূহ বাহনক যাবলৈ দিয়া হৈছে। অৰ্থাৎ ক'ব পাৰি যে মহানগৰবাসীৰ আজিৰ প্ৰথমটো দিন হিচাপে আমি যদি দৃশ্যাংশ দেখিবলৈ পাইছোঁ যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিধৰণৰ মহানগৰবাসীক কৈছিলে যে মহানগৰবাসী আচলতে নীতি নিয়ম মনা নাছিলে আৰু যাৰ কাৰণে গুৱাহাটী মহানগৰীত ভয়াৱহ সংক্ৰমণৰ দিশে আগবাঢ়িছিলে, তেনে সময়ছোৱাত আমি দেখিলোঁ যে বজাৰ সমাৰ কৰাৰ কাৰণে যি প্ৰায় 3 সময় দিছিলে সেই নিৰ্ধাৰিত সময়ত কিন্তু মহানগৰবাসী যথেষ্ট পৰিৱেশটো আচলতে অতিকৈ সুচল এটা পৰিৱেশ নাছিলে। অৰ্থাৎ অতি বিপদ সীমাৰে তেখেতসকলে বজাৰ সমাৰ কৰিছিলে, কিন্তু লকডাউনৰ প্ৰথমটো দিন হিচাপে সপ্তাহৰ প্ৰথমটো দিন আজি সোমবাৰ আৰু এই সোমবাৰৰ দিনটোত আমি দেখিবলৈ পাইছোঁ যে মহানগৰবাসী কিন্তু কোনো ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান ব্যৱসায় প্ৰতিষ্ঠানসমূহ যিধৰণৰ বন্ধৰ কথা কোৱা হৈছিলে সম্পূৰ্ণৰূপে নিশ্চিতৰূপে বন্ধ আছে। প্ৰতিটো প্ৰান্ততে একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে যে কোনো লোক সৰ্বসাধাৰণ লোক ৰাজপথলৈ এই মুহূৰ্তত আহিব লগা হোৱা নাই। আৰু আৰক্ষীয়েও যদিও বা সময়ে সময়ে অভিযান চলাইছে কিন্তু সেই অভিযান চলোৱা কালচোৱাত তেনেকুৱা ধৰণৰ একাংশ লোকক আচলতে ধৰিব পৰা হোৱা নাই যে যিসকলে আচলতে ভুৱা কথা বা বতৰা দি আৰক্ষী বিপথে পৰিচালিত কৰি তেখেতসকলে ৰাজপথলৈ আহিছে, তেনে লোকৰ সংখ্যাও কিন্তু অতিকৈ নগণ্য। হয়,
হয় বললেন এই মুহূর্তত আপোনাক ধন্যবাদ জানাইছো সমান্তৰালভাৱে ভাস্কৰ আপোনাকো ধন্যবাদ জানাইছো আৰু গুৱাহাটী মহানগৰ দুটাকৈ স্থানৰ দৃশ্য নিউজ এটিন অসম নৰ্থইষ্ট দৰ্শকক এই মুহূৰ্তত আমি পুনপুটীয়াকৈ দেখুৱালো সমান্তৰালভাৱে আমাৰ দুয়োগৰাকী সাংবাদিকে জনালে আজিৰ দিনটোত পুৱাৰে পৰা এতিয়ালৈকে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত কিদৰে আচলতে মহানগৰবাসীয়ে এই লকডাউন তেওঁলোকে পালন কৰিছে দেখা পোৱা গৈছে লকডাউনৰ প্ৰতি সহাৰি জনাইছে আৰু এতিয়ালৈকে আচলতে কেৱল দুই এটা আচলতে ঘটনা দেখিবলৈ পোৱা গৈছে লকডাউন অমান্য কৰা তাৰ বিপৰীতে প্ৰায় যথেষ্ট সংখ্যক লোকে গুৱাহাটীবাসীয়ে সহাৰি জনাইছে এই লকডাউনৰ প্ৰতি এতিয়া বৰ্তমান আমি যিসকল এচেনচিয়েল ডিউটি যেনেকৈ মেডিকেল আপোনালোকৰ পুলিচৰ মানুহ তেখেতসকলৰ যিখিনি যাব দিয়া হৈছে বাদ বাকী যিসকলে কৈ আছে যে মই বেংকৰ এমপ্লয়ি হয় কিন্তু বেংকৰ এমপ্লয়ি এবাৰ এটা কিছুমান ইনষ্ট্ৰাকশ্যন আহিছে যে যিসকলক ডিউটিৰ কাৰণে বিশেষভাৱে মাতিছে এই লকডাউনৰ অৱস্থাত তেখেতসকলক ছেপাৰেটলি এটা পাছ দিয়া হৈছে আৰু সেই পাছবিলাক আমি চাইছোঁ যেনেকৈ আপোনাৰ কাষত এখন গাড়ী আছে মই তেখেতকো ৰাখিছোঁ তেখেতে বেংকৰ এমপ্লয়ি বুলি কৈছে তো তেখেত বেংকৰ এমপ্লয়ি হ'লেও কিন্তু আজি যিটো আমাৰ বৰ্তমান লকডাউন চলি আছে সেইটোৰ পাছটো তেখেতৰ হাতত নাই আমি কৈছোঁ যে তেখেতক আপোনাক যদি মাতিছে আপুনি আপোনাৰ আমাৰ সেই পাছটো দেখাওক আপুনি আপোনাক নিশ্চয় যাব দিয়া হ'ব আপোনাৰ আগত আৰু এখন আমি তেনেকৈ স্কুটি পাইছোঁ তেখেতে গুৱাহাটীৰ বাসিন্দা কিন্তু গুৱাহাটীৰ বাসিন্দা হৈও তেখেতে কৈছে আমি আজিলৈকে গমেই পোৱা নাই লকডাউন এনেকুৱা হৈছে বুলি এনেকুৱা কিবা তো গতিকে তেনেকুৱা যিসকল ব্যক্তি ওলাই আহিছে আননেচেচেৰী তো তেখেতসকলক আমি গাড়ীসমূহ বুকিং কৰা হৈছে আৰু আপোনালোকৰ মাধ্যমে মই ৰাইজক পুনৰবাৰ অনুৰোধ কৰিছোঁ যাতে এই লকডাউনটো সম্পূৰ্ণৰূপে মানুহে মানি চলে আৰু যি এটা কৰোণাৰ ভয়াৱহ ৰূপ লৈছে এই চেইনডাল আমি যাতে অতি সোনকালে শেষ কৰিব পাৰোঁ জৰুৰীকালীন সেৱা জড়িত আছে তেওঁলোক কাগজ পত্ৰ চাইনত যাব দিছোঁ এখন ৰাখি দিছোঁ গাড়ী তেওঁ বিনা অফিচত কাম কৰোঁ বুলি আহিছে কোনো ডকুমেণ্টছ নাই তেনেকুৱা এখনে পাইছোঁ কি কি সেৱা যাবলৈ দিয়া হৈছে এইটো আপোনাৰ জৰুৰীকালীন সেৱা যিকোনো আপোনাৰ এয়াৰপৰ্ট তেনেকুৱা আপোনাৰ ৰেলৱে জৰুৰীকালীন সেৱাবিলাক যিবিলাক ডকুমেণ্টছ আছে মেডিকেল ডক্টৰ আৰু যেতিয়া পুনৰ সময় হৈছে কণ্টেক্ট বিৰতি বিৰতিৰ পাছত আৰু বিৰতিৰ পাছতে চিটিএটিঅত আহিছে এটা ব্ৰেকিং নিউজ পবিত্ৰত গড়ৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বানত ডুবি মাইকী গৰজনীৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে টুপলুং বন শিবিৰ এলেকাত এই ঘটনা সংঘটিত হৈছে মৃত্যু ঘটিছে গড়ৰ পবিত্ৰত গড়ৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু সন্দেহ কৰা হৈছে যে বানত ডুবি মৃত্যু ঘটিছে মাইকী গৰজনীৰ টুপলুং বন শিবিৰ এলেকাত এই ঘটনা সংঘটিত হৈছে পবিত্ৰত উদ্ধাৰ হৈছে গড়ৰ মৃতদেহ আৰু বানত ডুবি এই মাইকী গড়জনীৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে ঘটনাৰ স্থান হৈছে টুপলুং বন শিবিৰ ডাক্টৰ সত্যকাম ফুকন নামৰ চিকিৎসকে কোভিড 19 সন্দৰ্ভত কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাক্টৰ ফুকনৰ নামেই আজিলৈকে শুনা নাই বুলি উল্লেখ কৰি কোভিড সন্দৰ্ভত শৈক্ষিক প্ৰতিবেদন প্ৰস্তুত কৰি ৰাজ্যৰ আগত প্ৰকাশ কৰিবলৈ আহ্বান জনালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চিকিৎসকগৰাকী কোন হয় এই সন্দৰ্ভত একোৱে নাজানো বুলি উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে এই চিকিৎসকগৰাকীৰ নাম কোনোদিনে শুনা নাই বুলি মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ আজি মহানগৰীৰ 7 মাইলত থকা জালুকবাৰীৰ ছোৱালী উচ্চ ইংৰাজী বিদ্যালয় স্থাপিত 1 নম্বৰ ৱাৰ্ডৰ কোভিড কাউন্সেলিং কেন্দ্ৰত উপস্থিত হৈ এই মন্তব্য কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনো লোকৰ দেহত কৰোণা লক্ষণ থাকিলে বা কোভিড পজিটিভৰ সংস্পৰ্শলৈ আহিলে এইসমূহ কেন্দ্ৰলৈ আহিবলৈ আহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু ইফালে প্ৰথম 7 দিন গুৱাহাটীত অতি কঠোৰ হ'ব লকডাউন তাৰপিছত লাহে লাহে প্ৰয়োজন সাপেক্ষে অত্যাৱশ্যকীয় সামগ্ৰীৰ দোকান খোলাৰ ব্যৱস্থা কৰিব লকডাউন ভংগ নকৰি চৰকাৰ সহযোগ কৰিবলৈ সকলোকে আহ্বান জনাইছে মন্ত্ৰীগৰাকীয়ে মই চিনিও নাপাওঁ তেনেকুৱা মই শুনাও নাম আজি ইমান বছৰ মই হেলথ মিনিষ্টাৰ হৈ আছোঁ তেনেকুৱা কিবা ডাক্তৰ আছে কোনোবা বিশেষজ্ঞ আছে মোৰ দৃষ্টিত পৰা নাই কিবা যদি তেওঁ লিখিছে তেওঁ হু WHO এইবিলাকৰ লগত তেওঁ বিতৰ্ক কৰক আমিনো হোলাৰ ভাই মোলা এইবিলাক আমি কি বুজি পাওঁ আমিতো এইবিলাক বুজি নাপাওঁ আমি ডাক্তৰী পঢ়াও নাই তেওঁৰ যদি কিবা শৈক্ষিক বিতৰ্ক কৰিবলগীয়া আছে তেওঁ কিয়নো ভাৰতবৰ্ষত ডেইলি মানুহ মৰিছে এই বেমাৰত মৰা নাই যদি আন কি বেমাৰত মৰিছে আমেৰিকাত কিয়নো 1.5 লাখ মানুহ মৰিলে তাৰ কি বিশ্লেষণ তেওঁ আগবঢ়াই তেওঁ এটা একাডেমিক প্ৰেজেণ্টেশ্যন এটা দিয়ক মানুহে ভাল পাব কিন্তু মইতো এনেকুৱা ডক্টৰৰ নাম শুনাও নাই দেখাও নাই মোৰ জীৱনকালত
मेडिकल ना मेडिकल डॉक्टर ना एसिस्टेंट प्रोफेसर क्या एनेकुवा नाम आसे थका मानु है ना मैं नजानो कठोर मिनिंग ये आम जी बारे बारे सदा लकडाउन दी थको यार जाते आम लकडाउन तो सफल पार और गुवाहाटी क्रमबर्धमान संक्रमण आम अलग हम रखा पारो कारण जो कल गुवाहाटी 130 जन लोकर संक्रमित टोटल 157 27 जन सेना बाहिनी और 130 जन आम साधारण नागरिक और जो कल इनफेक्ट परहि दिनाखन राति एजन लोकर मृत्यु 45 बसरिया व्यक्ति आसिले गति के अलग जटिल हम गई आसे अनगत दिन एक दिन आम खूब सवधान थकने यार आम लकडाउन तो विभिन्न पास इश्यू करा ना ग्रोसारी दुकानो खोला रखा ना जाते लकडाउन तो सफल है परवर्ती 7 दिन आम भेजिटेबल दुकान ग्रोसारी दुकान अकमानी खुली दूम कि 7 दिन आम खूब कठोर भावे कि आम कौते जनसाधारण इनक्लूडेड सरकार कठोर भावे खोजा ना राय सरकार सकुए मिली आम कठोर भावे लकडाउन तो पालन कर ब्रह्मपुत्र जलपृष्ठ बृद्धिर प्रति लक्ष्य राखि धुबुरी और दक्षिण हालमारा मानकासार मजद नाव सेवा बंधर निर्देश जिला प्रशासन उक्त निर्देश कार्यकरी आभ्यंतरी जलपरिवहन तात्क्षणिक व्यवस्था ग्रहण निर्देश प्रशासन किंतु पुवारे विपरीत छवि देखा गई है अति विपज्जनक भरा नई बर्तमान अब्याहत आए नाव चलाचल ब्रह्मपुत्र जलपृष्ठ बृद्धिर प्रति लक्ष्य राखि धुबुरी और दक्षिण हालमारा मानकासार मजद नाव सेवा बंधर निर्देश जिला प्रशासन उक्त निर्देश कार्यकरी आभ्यंतरी जलपरिवहनक तात्क्षणिक व्यवस्था ग्रहण निर्देश प्रशासन किंतु पुवारे विपरीत छवि देखा गई है अति विपज्जनक भरा नई बर्तमान अब्याहत आए नाव चलाचल उत्तर गुवाहाटीर जे एन आर सीत आतंक तीनगी रोगी देहत कोविड 19 अवस्थिति स्थानान्तर करा हुई पलाकबारी कृष्णा और लखीमपुर रोगी तीनगी सील कर दिया चिकित्सालय केंबाटा विभाग तीनगी रोगी देहत कोरोना धरा पड़ार पाशते सष्टम करपक्ष संग्रह कर 52 रोगी स्वाब चिकित्सक और चिकित्साकर्मी परीक्षार व्यवस्था करपक्ष पुनर्बार जाना विचार उत्तर गुवाहाटीर जे एन आर सीत आतंक सृष्टि तीनगी रोगी देहत कोविड 19 अवस्थिति स्थानान्तर कर पलाकबारी कृष्णा लखीमपुर रोगी तीनगी सील कर दिया चिकित्सालय केंबाटा विभाग तीनगी रोगी देहत कोरोना धरा पड़ार पाशते सष्टम करपक्ष संग्रह कर 52 रोगी स्वाब चिकित्सक और चिकित्साकर्मी परीक्षार व्यवस्था करपक्ष और लकडाउन मजते महानगर भयंकर खबर शिलपुखुरी एजन पाचलि बेपारी करोणा आक्रांत अशोक दास नाम पाचलि बेपारी करोणा आक्रांत देवबार निशाल पाचलि बिक्री कर अशोक दासे अशोक दासर पर बहु लोक किनी पाचलि तीन आगत अशोक दासर स्वाब परीक्षा करीक्षार रिपोर्ट नहक पाचलि बिक्री कर अशोक दासे नवग्रह जो पथत अशोक दासर घर अशोक दास करोणा पजिटिव हर पिछत समग्र शिलपुखुरी आतंक सृष्टि সিহঁতে ৰাতিপুৱা আজি 5:30 বজাত যোৱাকালি 5:30 বজাৰ পৰা বেপাৰ বজাৰ কৰি আনি ইয়াতে মানুহক বিক্ৰী কৰি শেষ কৰি দিছে এশ শ মানুহে কালি চব্জি কিনিছে তাহাঁতৰ পৰা গতিকে মই তাক 5:00 বজাত মাতিলোঁ মাতি কিনে ক'লোঁ যে তই তোৰ ভাইৰাৰ অসুখ হৈ আছে কি হৈছে কৈছে বোলে নাই তাৰ জ্বৰ উঠি আছিল কিন্তু চোৱাইপটো দিয়া হৈছে আৰু তাৰ ৰিপৰ্টটো চাই দিম মই চাৰিদিন পিছত ৰিপৰ্ট দিয়াটো ডাঙৰ কথা নহয় ৰিপৰ্টটো দিয়াৰ লগতে তোক হস্পিটেলৰ পৰা কি কৈছে তেতিয়া সি কৈছিল যে হস্পিটেলে আমাক চাৰিদিনৰ কাৰণে কোৱাৰেণ্টাইন কৰিব দিছিল মই তেতিয়া তই চাৰিদিনৰ কাৰণে কোৱাৰেণ্টাইন কিয় থকা নাই আজি কিয় তই হাজাৰ হাজাৰ মানুহক চব্জি বিক্ৰী কৰি কিনে মানুহক ইমান ধ্বংস কৰি দিলি কিয় তাক মই ধমকি দিলোঁ ধমকি দিয়াৰ পিছত সি গুচি গ'ল 7:30 বজাত হস্পিটেলৰ পৰা মানুহ আহি তাক লৈ গুচি গৈছে 7:30 এনেকুৱা 7:30 বজাত হস্পিটেলত গৈছে কালি মই স্পেচিয়েলি কৈছোঁ যে যিমানখিনি মানুহে এই তাৰ পৰা চব্জি কিনিছে গোটেইখিনি মানুহে নিজক ছেভ কৰিবৰ কাৰণে হয় সোয়াইপ টেষ্ট কৰক নহয় হোম কোৱাৰেণ্টাইন কৰক গোটেইখিনি নিজে এলাৰ্ট হৈ যাব লাগে তাৰ ইয়াতকৈ মোৰ আৰু বেলেগ ব্যৱস্থা একো নাই হয় বিপদ মাতি আনিছে মানে মই মানে গোটেই ৰাতি কালি টোপনি হোৱা নাই মোৰ ঘৰটো এইটো বেক চাইডতে
ইয়াতে দোকান দিয়ে মোৰ বেক সাইডে মোৰ ঘৰ ঘৰত মানে বুড়ি মা আছে বাচ্চা আছে সব মানে এইটোৰ কাৰণে মানে বিৰাট চিন্তা লাগিছে কি হ'ব কি নাই মানুহখিনি যে কিয় সজাগতা মানে এইটোৱে মই ক'ব নোৱাৰোঁ হোৱাই দে আৰ প্লেয়িং চ' ফুলিছ আই ডোণ্ট নো কিহৰ কাৰণে কি হৈছে মানে এতিয়া সিহঁতক মতো মই প্ৰশাসনক এটা কৈছোঁ যে এই ফুটপাথত যাতে বজাৰ নিদিয়ে আৰু ৰাতিপুৱাৰ পৰা দিছে পুৰা এক গাড়ী মাল আনি কিনে শেষ কৰি দিছে মাল হাজাৰ হাজাৰ মানুহ লৈছে 5:30 বজাৰ পৰা দিছে দোকান অঁ ৰাতিলৈকে 5:30-5:30 দোকান দিছে একদম মানে শেষ বুধাই কৰি মাল আনি পেট্রোল ডিজেলৰ অস্বাভাৱিক হাৰত মূল্য বৃদ্ধিৰ প্ৰতিবাদত সমগ্ৰ দেশৰ লগতে শিলচৰতো কংগ্ৰেছৰ প্ৰতিবাদ জিলা কংগ্ৰেছৰ কাৰ্যালয় সন্মুখত কংগ্ৰেছী কৰ্মীৰ প্ৰতিবাদ কিন্তু কৰোণাৰ আতংকৰ বাবে প্ৰতিবাদী কাৰ্যসূচীত বাধা আৰোপে কংগ্ৰেছৰ নেতা কৰ্মীসকলে জিলা কংগ্ৰেছৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত বহিছিল যদিও আৰক্ষীয়ে বাধা দিয়াত কংগ্ৰেছীসকলৰ মাজত ক্ষোভৰ সৃষ্টি হয় আৰক্ষী আৰু কংগ্ৰেছীসকলৰ মাজত তনাজোৱা আৰম্ভ হয় আৰক্ষীয়ে আটক কৰে কেইবাগৰাকীৰ কংগ্ৰেছী উদ্দেশ্য প্ৰণোদিতভাৱে চৰকাৰে কংগ্ৰেছৰ প্ৰতিবাদক বন্ধ কৰিব বিচৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰু আজিৰ দিনটোত কেৱল শিলচৰ নহয় আৰু কেইবাটাও স্থানত যিহেতু এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে কংগ্ৰেছৰ ফালৰ পৰা আৰু ইতিমধ্যে আমি জনাইছোঁ কিদৰে মূল্য বৃদ্ধিৰ প্ৰতিবাদত এই প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হৈছিল শিলচৰতো কংগ্ৰেছৰ এই প্ৰতিবাদ আমি জনাইছোঁ দৃশ্য দেখুৱাইছোঁ কংগ্ৰেছী কৰ্মীৰ এই প্ৰতিবাদী কাৰ্যসূচী আৰু জনাইছোঁ যে শিলচৰ লগতে ৰাজ্যৰ কেইবাটাও স্থানত আজিৰ দিনটোত গ্ৰহণ কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী सोशल डिस्टेंसिंग का जो नॉर्म है जो मुख्यमंत्री पे लागू होता है आसाम मुख्यमंत्री ऊपर जो लागू है हमारे ऊपर लागू है आसाम मुख्यमंत्री एकटार पर एक प्रोग्राम कर टीचर की दिल अपने पत्र पत्रिका देखे हमें दुई दुई मीटर डिस्टेंस दुईटा लाइन कर सोशल डिस्टेंस मेनटेनिंग करबाद करब कांग्रेस प्रतिबाद क्यों करबा आज के 21 दिन थी डिजेल पेट्रोल दाम बढ़े ভারতবর্ষের ইতিহাসে হয়নি যে ডিজেলের দাম পেট্রোল থেকে বেশি আমাদের এআইসিসি থেকে নির্দেশ আছে সোশ্যাল ডিস্টেন্সিং মেনটেন করে আমরা দুই দুই মিটার ডিস্টেন্স করে আমরা যাব আমরা কোনো সোশ্যাল ডিস্টেন্সিং আমরা ভাঙব না এটা আমরা পুলিশকে কথা দিচ্ছি কিন্তু পুলিশ তো কথা বলতেই রাজি না পুলিশ তো আলোচনা করবে আমরা যদি সোশ্যাল ডিস্টেন্সিং ভাঙি আমাদের অ্যারেস্ট করেন আমরা দুই দুই মিটারের ডিস্টেন্সে যাচ্ছি কাশ্মীৰৰ বিচ্ছিন্নতাবাদী নেতা গিলানীয়ে ত্যাগ কৰিলে হুৰিয়ত হুৰিয়ত কনফাৰেন্সৰ পৰা পদত্যাগ সৈয়দ আলী শ্বাহ গিলানীয়ে এক অডিঅ' বাৰ্তা যোগে এই কথা জনালে গিলানীয়ে পুনৰবাৰ জনাব বিচাৰিছোঁ কাশ্মীৰৰ বিচ্ছিন্নতাবাদী নেতা গিলানীয়ে ত্যাগ কৰিছে হুৰিয়ত হুৰিয়ত কনফাৰেন্সৰ পৰা পদত্যাগ সৈয়দ আলী শ্বাহ গিলানীয়ে এক অডিঅ' বাৰ্তা যোগে এই কথা জনালে গিলানীয়ে এক অডিঅ' বাৰ্তাযোগে এই সিদ্ধান্তৰ কথা অৱগত কৰিছে গিলানীয়ে ইতিমধ্যে আমি জনাইছোঁ কাশ্মীৰৰ বিচ্ছিন্নতাবাদী নেতা গিলানীয়ে ত্যাগ কৰিছে হুৰিয়ত হুৰিয়ত কনফাৰেন্সৰ পৰা পদত্যাগ সৈয়দ আলী শ্বাহ গিলানীয়ে আৰু ইয়াৰ লগতে সময় চিটি 18ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ